মৰাণত আজি 107 জনৰ দেহত কোভিড পজিটিভ। ডিব্ৰুগড় জিলাৰ খোৱাং প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰৰ অন্তৰ্গত বিভিন্ন স্বাস্থ্য আৰু উপস্বাস্থ্য কেন্দ্ৰত আজি দিনটোতে 103 জন লোকৰ দেহত কোভিড পজিটিভ পোৱা গৈছে। তাৰে খোৱাং স্বাস্থ্য কেন্দ্ৰৰ 95 জন, 4 জন চৰাইদেউ জিলাৰ, 1 জন শিৱসাগৰ জিলাৰ, 2 জন কুটুহা আৰু 1 জন নাহৰণি ব্লকৰ নিবাসী হয়। খোৱাং প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰৰ অন্তৰ্গত আজিলৈকে মুঠ 917 গৰাকীলৈ কোভিড ৰোগী বৃদ্ধি পালে। ইফালে চৰাইদেউ জিলাৰ পাঠচাকু প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰৰ মাহমৰা ৰাজচক্ৰ বিষয়াৰ কাৰ্যালয়ৰ অন্তৰ্গত এলেকাত আজি 4 জন লোকৰ দেহত পজিটিভ ধৰা পৰিছে। পাঠচাকু প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰৰ অন্তৰ্গত সৰ্বমুঠ 178 জন লোকৰ দেহত কোভিড পজিটিভ ধৰা পৰিছে। চিকিৎসকসকলে জানিবলৈ দিয়া মতে আক্ৰান্ত প্ৰায় সকলোকে হোম আইচলেচনত ৰখা হৈছে। 2খন জিলাৰ অন্তৰ্গত 72 মৰাণ অঞ্চলত সৰ্বমুঠ 1095 জন লোক কোভিডত আক্ৰান্ত হৈছে। আনহাতে মৰাণ অঞ্চলত আজিলৈকে মুঠ 8 জন লোক কোভিডত আক্ৰান্ত হৈ মৃত্যু খাবটিব লগা হৈছে। আজিৰ দিনটোত আক্ৰান্ত হোৱা কোভিড ৰোগীসকল হৈছে দিহাজান গাঁৱৰ মিনুগড়, হেৱালিগড়, আব্ৰাহাম চাওৰা, দেউৰীঘাট গাঁৱৰ পাৰ্বতী কৰুৱা, নতুন নগৰৰ বিতুপন বৰদলৈ, তিলৈনগৰ পাৰিজাত পথৰ নয়ন্তী গগৈ, দিলীপ বৰুৱা, তুলেশ্বৰ গগৈ, তুল্য বৰুৱা, মালা বৰুৱা, লক্ষেশ্বৰ গগৈ, ধ্ৰুৱলাল দেৱনাথ, সন্ধ্যা দেৱনাথ, মাধৱী দেৱনাথ, বেৰিয়া মুৰমুৰ, খোৱাং টি ষ্টেটৰ জয়ন্তী ভূমিজ, নীলম ভূমিজ, 1নং বেজগাঁও দিশাৰীৰ মনোৰমা কোঁৱৰ, সঞ্জীৱনী কোঁৱৰ, 2নং বেজগাঁৱৰ বৰষা বেজবৰুৱা, কমল হেন্দিক, হেনচুৱা পুখুৰীৰ সঞ্জীৱ মাজুমলীয়া, যতীন মাজিমলুৱা, ৰাতুল গগৈ, পথালিবাম দিহিঙীয়া গাঁৱৰ হীৰকজ্যোতি বৰগোহাঁই, নিৰ্মল মাহাতু বৰগোহাঁই, কুন্তি ছেত্ৰী মৰাণ তিলৈ বঙালী গাঁৱৰ, খোৱাং ৰেলৱে কলনীৰ জ্যোতিৰাণী কলিতা, 1নং শিলপুটাৰ দীননাথ দিহিঙীয়া, খোৱাংঘাটৰ মিনতী কছাৰী, পাপৰি কছাৰী, মৰাণ কুশল নগৰৰ ৰূপজ্যোতি বৰুৱা, লাকী বৰুৱা, মৰাণ নতুন নগৰৰ জুৰি দুৱাৰা, মৰাণ পিয়লি নগৰৰ প্ৰিয়ংকা তিৱাৰী, তিলৈজানৰ গোবিন্দ পল, মৰাণ জয়ানগৰৰ গুণমোহন, নাহৰণি গাঁৱৰ দীপক ওৰাং, জুৰেণ ওৰাং, 1নং চকলীয়া গোবিন্দ অগ্ৰহাৰী, প্ৰেম কুমাৰী অগ্ৰহাৰী, নাহৰণি গাঁৱৰ বৃষ্টি ওৰাং, দিহাজানৰ মনোজগড়, কমলদৈ গাঁৱৰ বীণা ওৰাং, নাহৰণি গাঁৱৰ মামণি পানেৰী, সন্ধ্যা পানেৰী, 1নং চকলীয়াৰ সাগৰ ওৰাং, অভিজিত ওৰাং, গায়ত্ৰী পানেৰী, নাহৰণি গাঁৱৰ ৰাজকুমাৰ পানেৰী, দীপেন দিহিঙীয়া, তিলৈ পাৰিজাত পথৰ মোহন চন্দ্ৰ সন্দিক, তিলৈজান গাঁৱৰ বিশ্বজিৎ দত্ত, 2নং ডুমৰ দলঙৰ চুমি ভূমিজ, তিলৈজান গাঁৱৰ শ্যাৰাম চাহু, 2নং ডুমৰ দলঙৰ কুন্তি কুৰ্মী, কটুহা নগাঁৱৰ টুটুমণি বৰগোহাঁই, কুঁহি বৰগোহাঁই, ডিৰাইটি ষ্টেটৰ ৰীতা ৰাজপুত, জ্যোতিপুৰৰ দীপক কুমাৰ ভট্টাচাৰ্যী, বিষ্ণুপুৰৰ প্ৰদ্যুৎ প্ৰকাশ মহন্ত, নিতাইপুখুৰীৰ ৰীমা গগৈ, কিশৰাই তিনিআলিৰ পাপু দুৱাৰা, মৰাণ শান্তিপুৰৰ কাৰ্তিক দে, মৰাণ তিলৈ বঙালী গাঁৱৰ কুন্তি ছেত্ৰী, পূৰ্ণিমা ছেত্ৰী, তিলৈবাৰী ব্লকৰ ৰামবাবু বাউৰী, দিহাজান ভিলেজৰ সুৰেশ চাওৰা, গায়ত্ৰী চাওৰা, মুকেশগড়, সংগীতা খৰিয়া, পূজাগড়, শুক্ৰাগড়, নখাত গাঁৱৰ বিবেক সোণোৱাল, 1নং বেজগাঁও দিশাৰী কৰবী গগৈ, ডুমৰ দলঙৰ বন্দনা গগৈ, পুষ্পাঞ্জলি চুতীয়া, বেজদুলীয়া গাঁৱৰ দময়ন্তী বৰা, নিতুৰাজ বৰা, নিকুমণি বৰা, 108নং খোৱাং গ্ৰান্তৰ লম্বোধৰ মুৰমুৰ, বাহনী পথাৰৰ নবীন চেনচুৱা, বামুণটি ষ্টেটৰ সতীমাই চাহু, গছপুৰীয়া জ্যোতি ছেত্ৰী,
108 নং খোৱাং গ্ৰান্টৰ সুৰজ লাহন, তিলিকি আমগুৰিৰ কুইন দিহিঙীয়া, মুনমি দিহিঙীয়া, ৰিখাচৰী দিহিঙীয়া, ইন্দ্ৰেশ্বৰ দিহিঙীয়া, মানসী চুতীয়া, শ্ৰদ্ধা দেৱী আগৰৱাল মৰাণ পিয়লী নগৰৰ, পিংকি আগৰৱাল মৰাণ পিয়লী নগৰ, ঋষিকা আগৰৱাল মৰাণ পিয়লী নগৰ, প্ৰিয়াংশ আগৰৱাল মৰাণ পিয়লী নগৰ, নখাত গাঁৱৰ ভূপেন সোণোৱাল, দাদুল সোণোৱাল, ভক্তি সোণোৱাল, গীতাঞ্জলি সোণোৱাল, পথালিবাম দিহিঙীয়া গাঁৱৰ দীপলীনা লাহন, মৃদুল লাহন, ৰবিশংকৰ লাহন।